হয়, দিনটোৰ অধিকাংশ সময় হুইল চেয়াৰখনতে পাৰ কৰোৱা নাৰায়ণপুৰৰ মাকোৱাৰী অঞ্চলৰ এগৰাকী ছাত্ৰী লিপিকা বৰা। এই লিপিকা বৰাই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। আমি মাকোৱাৰী তেওঁলোকৰ বাসগৃহত উপস্থিত আছোঁ, কেমেৰা সহযোগী মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। দিনটোৰ অধিকাংশ সময় এই হুইল চেয়াৰখনতেই তেওঁ আচলতে পাৰ কৰে আৰু বিদ্যালয়লৈ তেওঁ হুইল চেয়াৰখনতেই যায় বা বিদ্যালয়ত তেওঁ হুইল চেয়াৰখনত বহিয়ে তেওঁ পাঠ গ্ৰহণ কৰে। আমি পোনে পোনে তেওঁৰ কাষলৈকে যাবলৈ বিচাৰিছোঁ। আজি ফলাফল ঘোষণা হ'ল, কেনেকুৱা অনুভৱ? ভাল লাগিছে, বহুত ভাল লাগিছে। মই ৰিজাল্টটো যেনেকৈ আশা কৰিছিলোঁ তেনেকৈ পাইছোঁ, সেইকাৰণে বেছি সুখী। ভৱিষ্যত কি হোৱাৰ ইচ্ছা আছে? ভৱিষ্যতে মই নিজেই যেতিয়া এনেকুৱা মানে, সেইকাৰণে বিশেষকৈ মই বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলৰ মাজত থাকি তেওঁলোকৰ বাবে সেৱা আগবঢ়োৱাটো মোৰ বহুত বেছি আশা আছে, যাতে মই তেওঁলোকৰ কাৰণে কিবা এটা কৰিব পাৰোঁ। তাৰ উপৰিও মোৰ মানে সংগীতৰ ওপৰত উচ্চ শিক্ষা লোৱাৰ আশা আছে। সংগীতৰ বহুত ভাল পাওঁ, সংগীতৰ ওপৰত বহুত আশা আছে কিবা কৰিব পাৰিম বুলি। যথেষ্ট সমস্যা আছিল, তাৰ মাজতো তুমি সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। হয়, এয়া সম্ভৱ হৈছে মানে দেউতা মাৰ যোগেদি আৰু শিক্ষাৰো সকলোবোৰ সহায় কৰে। তাৰ উপৰি মোৰ ঘৰৰ সকলোৰে বহুত বেছি মোৰ ওপৰত ছাপোৰ্ট আছিলে, তেওঁলোকে বহুত সহায় কৰিছে, সেইকাৰণে আজি সক্ষম হৈছে। তুমি সুন্দৰ গীতো গোৱা, গীত এটা গাবা নেকি? হাৰতি কোমল জোনাক মায়াৰে মন উতলা কৰে, জুৰিটিৰ পাৰত কহুৱা ফুলিলে মন উতলা কৰে। তেওঁ আচলতে পঢ়া শুনাৰ সমান্তৰালকৈ সাংস্কৃতিক ক্ষেত্ৰখনতো আগবাঢ়ি যোৱাৰ তেওঁ প্ৰয়াস অব্যাহত ৰাখিছিল। আমাৰ লগত তেওঁৰ সুযোগ্য পিতৃ আছে, মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ কন্যা শাৰীৰিকভাৱে অক্ষম, তথাপিও এটা ভাল ৰিজাল্ট কৰিবলৈ সক্ষম হৈছে, কেনেকুৱা অনুভৱ হৈছে বিশেষ দিনটোত? হয়, মোৰ আচলতে আজি মই বুজাব নোৱাৰা এটা মোৰ অনুভৱ হৈছে, কাৰণ মই যিমান আশা কৰিছিলোঁ তাতকৈ ছোৱালীয়ে বহুত এটা ভাল সুফল মানে আজি আমালৈ আগবঢ়াই দিলে। তাৰ বাবে মই পৰমপিতা পৰমেশ্বৰৰ ওচৰত মই চিৰকৃতজ্ঞ হৈ থাকিম। আৰু এই আজি তাইৰ ফলাফলে আমাৰ পৰিয়ালৰ লগতে সকলোকে আমাক আনন্দিত কৰি তুলিছে। আপুনি বিদ্যালয়লৈ তাইক লৈ যাওঁতে যথেষ্ট সমস্যা, হয় কেনেদৰে বিদ্যালয়লৈ অহা যোৱা কৰিছে? হয়, এইটো ক্ষেত্ৰত আচলতে ক'বলৈ গ'লে বহুতেই ক'ব লাগিব, তথাপি মই চমুকৈ ক'বলৈ গ'লে ছোৱালীজনী স্কুলত এখন এনেকৈ হুইল চেয়াৰ ৰাখি থোৱা আছে আৰু ঘৰতো এখন আছে। মই কেতিয়াবা আপোনাৰ টমটমত নিওঁ, কেতিয়াবা আপোনাৰ স্কুটিখনত উঠাই লৈ যাওঁ, লৈ গৈ তাত হুইল চেয়াৰত নমাই দি পেলাই তেনেকৈ হুইল চেয়াৰৰ ওপৰতে বহি তেওঁ ক্লাছ কৰে। যিহেতু তেওঁ বেঞ্চত বহিব নোৱাৰে, এইখনতে বহি ক্লাছ কৰে আৰু তাই শাৰীৰিকভাৱে অক্ষম কাৰণে, সেইকাৰণে মই তেওঁক কেতিয়াবা হয়তো দুপৰীয়া লেজাৰৰ পাছতেই লৈ আনিব লগা হয়। এনেকৈ আচলতে তাই সম্পূৰ্ণ ক্লাছ কৰি নাপালেই, তথাপিও মানে তাই আচলতে যথেষ্টখিনি কষ্ট কৰিছে আৰু সেইকাৰণে আজি ভগৱানে হয়তো তাইক এই সুফল দি আমাক আনন্দিত কৰিছে। হয়, পিতৃ হিচাপে তেখেতে যথেষ্ট সুখ অনুভৱ কৰিছে, যথেষ্ট সমস্যাৰ মাজত তাই আচলতে পাঠ গ্ৰহণ কৰিছিল। বিদ্যালয়ত তেওঁ নিয়মীয়াকৈ আচলতে শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত যথেষ্ট সমস্যা আছিল, তাৰপিছতো তাই আজি সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। আমাৰ লগত মাতৃ আছে, কি ক'ব, এই বিশেষ দিনটোত কেনেকুৱা অনুভৱ হৈছে? আজি জয় জয়তে আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি ছোৱালী ৰিজাল্টটি পাই নথৈ সুখী হৈছোঁ। তাই ইমান কষ্ট কৰিও যে তাইৰ ৰিজাল্টটি ভাল কৰিছে, সেইকাৰণে মানে বহুত ভাল লাগিছে আজি। আৰু স্কুলতো শিক্ষকসকলেও তাইক বহুত মৰমো কৰিছিলে, তেওঁলোকে শিক্ষা বহুতখিনি সহায়ো কৰিছে আৰু তেনেধৰণে তাইও মানে শিক্ষকসকলক বহুত ভাল পাইছিলে। এতিয়া ভাল লাগিছে আজি মানে ৰিজাল্টটো পাই পেলাই বহুত বহুত সুখী হৈছোঁ। হয়, পিতৃ মাতৃৰ লগতে অঞ্চলবাসীৰ আজি যথেষ্ট সুখী। তাই যিহেতু শাৰীৰিকভাৱে অক্ষম, এই অক্ষম ছোৱালীজনী আচলতে এটা ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। সংগীতৰ চৰ্চাও তাই সমান্তৰালকৈ কৰি গৈছিল, আজি ফলাফল লাভ কৰি তেওঁলোকে আচলতে আনন্দিত হৈ পৰাৰ লগতে তেওঁলোকৰ মনলৈ আচলতে বিষাদৰ বেদনাও অহা দেখিবলৰ পোৱা গৈছে। আমি ND24ৰ জৰিয়তে এই নাৰায়ণপুৰৰ মাকোৱাৰী অঞ্চলৰ শাৰীৰিকভাৱে অক্ষম এই ছাত্ৰীগৰাকীৰ ৰিজাল্টৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ সক্ষম হ'ল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।